আপোনালোকে আজি কিহৰ প্ৰতিবাদত এই বিলখন প্ৰতিবাদ মানে জৰাই দিলে আজি আমি পুনৰবাৰ গৰিয়া মৰিয়া জিলা কেন্দ্ৰীয় চৰকাৰে যোনখন এখন বিল আনিব বিচাৰিছে চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিল চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিল 2016 এইখনক আমি প্ৰতিকৃতি আজি আমি দাখিল কৰিলোঁ ইয়াৰ এই বিলখনৰ আমি তীব্ৰভাৱে বিৰোধিতা কৰিছোঁ ইয়াৰ আমি বৰ্জনা কৰিছোঁ ইয়াক আমি বিৰোধিতা কৰিছোঁ এই বিলখন আমি কেতিয়াও পাছ হ'বলৈ নিদিওঁ কাৰণ অসমত এখন চুক্তি হৈয়ে আছে অসম চুক্তি ছবছৰ জোৰা আন্দোলনৰ পিছত 1985 চনত 15 আগষ্টৰ দিনা অসম চুক্তি হৈছিল আৰু অসম চুক্তিমতে 1971 চনৰ 24 মাৰ্চৰ মাজনিশালৈকে যিমান আমাৰ বিদেশী আহিছে এতিয়া পাকিস্তানৰ পৰা হওক বা বাংলাদেশৰ পৰা সেইখিনি বুজা আমি অলৰেডি লৈ লৈছোঁ কিন্তু কেন্দ্ৰীয় চৰকাৰে তেওঁলোকৰ হতকাৰী সিদ্ধান্ত হিচাপে তেওঁলোকে এখন এনেকুৱা এখন বিল আনিছে যাৰ ফলত যিমান নন মুছলিম আছে এতিয়া পাকিস্তানৰ পৰা হওক আফগানিস্তানৰ পৰা হওক বাংলাদেশৰ পৰা হওক তেওঁলোকে সেই নন মুছলিমখিনিক আমাৰ ইণ্ডিয়াত আনিব বিচাৰিছে ইণ্ডিয়াৰ নাগৰিকত্ব দিব বিচাৰিছে ইণ্ডিয়াৰ নাগৰিকত্ব দিয়াৰ পিছত তেওঁলোকে অসমত সংস্থাপন দিব বিচাৰিছে কাৰণ আমাৰ গোটেই নৰ্থ ইষ্টটো আমাৰ বৰ্ডাৰ এৰিয়াৰ ওচৰত আমাৰ অলৰেডি 3 কোটিৰ ওপৰত জনসংখ্যা আছে আৰু যদি আমি শুনামতে আমি জনামতে 20 লাখ বাংলাদেশী হিন্দু বাংলাদেশী নন মুছলিম অলৰেডি অসমত আছে আৰু বাংলাদেশৰ পপুলেশ্যন হৈছে 16 কোটি তাৰে 10% আমি জনামতে হিন্দু মানুহ সেইখিনিও যদি অসমত আহে তেতিয়াহ'লে আমাৰ অসমত জনসংখ্যাৰ বিস্ফোৰণ হ'ব জনসংখ্যাৰ বিস্ফোৰণ হোৱাৰ ফলত অসমৰ জীৱনীয়া মানুহ প্ৰভুত্ব নোহোৱা হ'ব অসমৰ জীৱনীয়া মানুহ ইতিমধ্যে সাংস্কৃতিকভাৱে পিছপৰা হৈ আছে অৰ্থনৈতিকভাৱে পিছপৰা হৈ আছে ভাষাভাৱে পিছপৰা হৈ আছে আমাৰ অসমীয়া ভাষাটো এতিয়া অসমত দ্বিতীয় মানে কথিত ভাষা বা দ্বিতীয় ভাষা তেওঁলোকে সেই বাংলাদেশী অসমত আহে তেতিয়াহ'লে আমাৰ মাজত অৰ্থনৈতিকভাৱে আমি পিছ পৰি যাওঁ আমাৰ যিখিনি খিলঞ্জীয়া প্ৰভুত্ব থাকিব খিলঞ্জীয়াৰ প্ৰভুত্ব নোহোৱা হৈ যাব আমাৰ সাংস্কৃতিকভাৱে হৈ যাব পিছ পৰি যাওঁ আমাৰ সাংস্কৃতি বিনষ্ট হৈ যাব আমাৰ অসমীয়া ভাষা যিখিনি আছে অসমীয়া ভাষা বিনষ্ট হৈ যাব সেইকাৰণে আমি গোটেই অসমক অসমৰ ৰাইজক আমি কৈছোঁ যে আপোনালোকে ওলাই আহক এই বিলৰ প্ৰতিবাদ কৰক আৰু কেন্দ্ৰীয় চৰকাৰ বা অসম চৰকাৰকো জনাই দিছোঁ যে আপোনালোকে এই বিলটো নানিব আৰু এই বিলখন যদি আপোনালোকে আৰু আনিব বিচাৰে বা পাছ কৰিব বিচাৰে ইয়াৰ প্ৰতিবাদত আৰু গণ আন্দোলন আমি কৰিম।